ইমান দিন যে স্কুল অহা নাছিলি ক'ত মৰি আছিলি ছাত্ৰ মোৰ বাৰ্ড ফ্লু হৈছিল বাইদেউ বাৰ্ড ফ্লু চৰাইহে হয় মানুহৰ নহয় কথা ক'বলৈ আহিছে ছাত্ৰ বাইদেউ আপুনিনো মোক কনচা মানুহৰ নিচিনা ব্যৱহাৰ কৰে আপুনিতো মোক সদায় মোৰ গাই বনাই থাকে হয়নে নাই মোৰ গাৰ তেনেহ'লে বাৰ্ড ফ্লু হোৱাটো কি ডাঙৰ কথাটো মোৰো বাৰ্ড ফ্লু হৈছিলে মই দৰ্খাস্ত লিখি আনিছোঁ